বন মোৰ শান্ত মন আল ফুল হাতেৰে লোৱা সাৱটি এটি এটি ক্ষণ যেন মুকুতাৰে ধন এনে হেৰুৱালে নাহে উভতি। হয়, কহুৱা ফুলবোৰ ফুলিছে, মনবোৰ অশান্ত হৈ পৰিছে। বগা কহুৱা ফুলবোৰৰ দৰে সকলোৰে ভাল হওক, শুভ হওক। শাৰদী কোমল জোনাক মায়াৰে মন উতলা কৰে জুৰিটিৰ পাৰত কহুৱা ফুলিলে মন উতলা কৰে। হয়, জুৰিটিৰ পাৰত এতিয়া কহুৱা ফুলিছে। বগা বগা কহুৱা ফুলবোৰৰ দৰে সকলোৰে মনবিলাক পবিত্ৰ হওক, সকলোৰে সুখ হওক, ভাল হওক, তাৰে কামনা কৰিছোঁ। যেন আকাশ চোৱাৰ হেঁপাহেৰে কহুৱাবোৰ ফুলিছে এতিয়া, যেন নতুন উৎসৱৰ মেলাক দলিচা পাৰি আহিন আহিন লগা সময়খিনিয়ে আমাৰ মাজলৈ আহিবলৈ ধৰিছে। এই উৎসৱৰ আগমনি ঘটা এই সময়খিনিত নৈ পাৰত ফৰকাল আকাশখনে ৰান্ধনি বেলিটোৱে আমাৰ মাজলৈ কঢ়িয়াই অনা ধুনীয়া সময়খিনিয়ে আমাক সকলোকে অনাগত উৎসৱৰ মেলাৰ সময়খিনিত সকলোকে ঋদ্ধ কৰি ৰাখক, তাকেই কামনা কৰিছোঁ।